সামগ্রী মূল্য বৃদ্ধি রোধ করক স্মার্ট মিটার স্মার্ট মিটার বন্ধ করক বিদ্যুতের মাচুল বৃদ্ধি হয়েছে কিয় মুখ্যমন্ত্রী জবাব লাগে জবাব দিও বিদ্যুতের মাচুল ইমান বৃদ্ধি হয়েছে কিয় সরকার জবাব লাগে জবাব দিও মূল্য বৃদ্ধি রোধ করব নোৱাৰা বিজেপি সরকার হায় হায় খুলি চাই তো স্মার্ট মিটার বন্ধ করক মূল্য বৃদ্ধি রোধ করক মূল্য বৃদ্ধি রোধ করক মূল্য বৃদ্ধি রোধ কৰিব নোৱাৰা বিজেপি চৰকাৰ হায় হায় মূল্য বৃদ্ধি রোধ কৰিব নোৱাৰা বিজেপি চৰকাৰ হায় হায় বিদ্যুতৰ মাচুল ইমান বৃদ্ধি হৈছে কিয় মুখ্যমন্ত্ৰী জবাব লাগে জবাব দিও বিদ্যুতের মাচুল বৃদ্ধি হয়েছে কিয় মুখ্যমন্ত্রী জবাব লাগে জবাব দিও স্মার্ট মিটার বন্ধ করক স্মার্ট মিটার বন্ধ করক মূল্য বৃদ্ধি রোধ কৰিব নোৱাৰা বিজেপি চৰকাৰ হায় হায় মূল্য বৃদ্ধি রোধ কৰিব নোৱাৰা বিজেপি চৰকাৰ হায় হায় স্মার্ট মিটার বন্ধ করক স্মার্ট মিটার বন্ধ করক অসম প্ৰগতিশীল নাৰী সন্থা নগাঁও জিলা সমিতিয়ে আজি এই মূল্যবৃদ্ধি যি হৈছে ইয়াৰ বিৰুদ্ধে আমি কাটিমাৰী গ্ৰান্তত প্ৰতিবাদ কাৰ্যসূচী লৈছোঁ। এই যে এই বিজেপি চৰকাৰখন সম্পূৰ্ণ চৰকাৰ চলাবৰ কাৰণে সম্পূৰ্ণ ব্যৰ্থ হৈছে, যাৰ কাৰণে ইমান মূল্যবৃদ্ধি হৈছে। আৰু এই মূল্যবৃদ্ধিৰ ক্ষেত্ৰত এই মানে নেতা মন্ত্ৰীসকলক যেতিয়া এই সম্পৰ্কত প্ৰশ্ন কৰা হয়, তেওঁলোকে বিভিন্ন ধৰণৰ তুলুঙা আৰু সাম্প্ৰদায়িক মন্তব্যৰে তেওঁলোকে সিমানতেই কিন্তু ৰাখি থয়। ৰাইজক যি প্ৰতিশ্ৰুতি, এই প্ৰতিশ্ৰুতি তেওঁলোকে সম্পূৰ্ণৰূপে ভংগ কৰিছে আৰু ৰাইজক দিয়া প্ৰতিশ্ৰুতি তেওঁলোকে পালন কৰিব পৰা নাই। গতিকে এই চৰকাৰখনে যিমানেই ব্যৰ্থতা হৈছে সিমানেই এই জনসাধাৰণে বুজি পাইছে আৰু সাধাৰণ জনসাধাৰণ আজি নিজে স্বতঃস্ফূৰ্তভাৱে আজি ৰাইজক ৰাজপথত আন্দোলন কৰিবলৈ বাধ্য হৈছে। 2016 চনত 518 টকা আছিলে গেছ চিলিণ্ডাৰৰ মূল্য, আজি কিন্তু 1152 টকা এই গেছ চিলিণ্ডাৰৰ মূল্য বৃদ্ধি পাইছে। ঔষধকে ধৰি, চাউলকে ধৰি, দালিকে ধৰি বিভিন্ন অত্যাৱশ্যকীয় সামগ্ৰীৰ যি মূল্য বৃদ্ধি হৈছে ইয়াক তাৎক্ষণিকভাৱে ৰোধ কৰিবৰ কাৰণে চৰকাৰখনলৈ আহ্বান জনাইছোঁ। কোনো ধৰণৰ তুলুঙা মন্তব্য নিদি সাধাৰণ জনগণৰ স্বাৰ্থত যদি সঁচাই চৰকাৰখনে কাম কৰিছে তেনেহ'লে তাৎক্ষণিকভাৱে মূল্য বৃদ্ধি ৰোধ কৰক। নহ'লে যি কৰ্পৰেট আছে এই কৰ্পৰেট গোষ্ঠীৰ স্বাৰ্থত এই চৰকাৰখনে কাম কৰিছে বুলি আমি ইতিমধ্যে ভাবিছোঁ আৰু ইতিমধ্যে চৰকাৰখনে দেখুৱাই দিছে। গতিকে সাম্প্ৰদায়িক মন্তব্যৰে সমাজখন বিশৃংখলা নকৰি জনসাধাৰণৰ স্বাৰ্থত কাম কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আজি আমি সদৰ অসম প্ৰগতিশীল নাৰী সন্থাৰ সদৰ সমিতি কাটিমাৰী গ্ৰান্তত এখন প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আজি দেশৰ জনসাধাৰণে এক সঁচা গণ আন্দোলনৰ বাবে সাজু হৈ উঠিছে। আজি আমি স্পষ্টকৈ জনাওঁ যে ব্যৰ্থ চৰকাৰৰ শাসনত আমাৰ জনসাধাৰণ খুবেই অসন্তুষ্ট হৈ পৰিছে। আমি যেনিয়ে চাওঁ তেনিয়ে ব্যৰ্থতা, কেৱল ব্যৰ্থতা। ৰাজনীতিৰ কুটিল ষড়যন্ত্ৰত মানে কিছুমান নিকৃষ্ট ৰাজনীতি কৰা হৈছে। আমি ধৰক এফালে যদি চাওঁ যে জনসাধাৰণে কেনেধৰণে সন্মুখীন হৈছে, গেছৰ মূল্য বৃদ্ধি, বিদ্যুতৰ স্মাৰ্ট মিটাৰ মাচুল বৃদ্ধি হৈছে, অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি আমাৰ জনসাধাৰণক, সাধাৰণ মানুহখিনিক জীয়াটো ভোগাইছে। আমি জীয়াই থাকিবলৈ যেন কঠিন হৈ পৰিছে। আজি এফালে যেনেকৈ বিনামূলীয়া চাউল আৰু অৰুণোদয় আঁচনিৰে এফালে ৰাইজক জাৰিছে পুকিছে, অন্যফালেদি আকৌ তেনেদৰে আকৌ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি আৰু অন্যান্য কৰ কাটলেৰে ৰাইজক খাপ হৈ ফুটিছে। গতিকে আজি দেশৰ জনসাধাৰণে প্ৰতিবাদ কৰাৰ সময় আহি পৰিছে। আৰু মই চৰকাৰক এই মঞ্চৰ পৰা আহ্বান জনাওঁ যে জনসাধাৰণৰ হৈ পেলাই জনসাধাৰণ হৈ পেলাই মই চৰকাৰক আহ্বান জনাওঁ যে অত্যাৱশ্যকীয় সামগ্ৰীৰ ক্ষেত্ৰত উচিত মূল্য নিয়ন্ত্ৰণ কৰি আমাক যেন সুস্থিৰভাৱে জীয়াই থাকিবলৈ দিয়ে। আৰু লাভালাভৰ যিটো কৰ্পৰেট যিটো ৰাজনীতি তেওঁলোকে পৰিহাৰ কৰি আমাৰ জনসাধাৰণৰ যাতে দুখ দুৰ্দশা বুজি পায়। যদি আমাৰ জনসাধাৰণৰ দুখ দুৰ্দশা বুজি নাপায় তেনেহ'লে কিহৰ এই চৰকাৰ আৰু আমাৰ এই জীৱনৰ যদি নিৰাপত্তা দিব নোৱাৰে কিহৰ তেনেহ'লে জনপ্ৰতিনিধি। গতিকে এই মঞ্চৰ পৰা মই চৰকাৰলৈ কাটৰভাৱে আহ্বান জনাওঁ যে আমাৰ সাধাৰণ শ্ৰেণীৰ মানুহখিনিক সুস্থিৰভাৱে জীয়াই থাকিবলৈ বাবে অত্যাৱশ্যকীয় সামগ্ৰীৰ ক্ষেত্ৰত মূল্য নিয়ন্ত্ৰণ কৰে যেন এয়াই চৰকাৰৰ ওচৰত মোৰ কাটৰ আহ্বান। নামত শোষণ নকৰিব, মূল্য বৃদ্ধি ৰোধ কৰক, বন্ধ কৰক, অত্যাৱশ্যকীয়